বিধায়ক এ কে রশিদ আলমৰ বিৰুদ্ধে কঠোৰ এ আই চি চি শাস্তিৰ সন্মুখীন হ'ব পাৰে কংগ্ৰেছৰ বিধায়কগৰাকী এ পি চি চিৰ সভাপতি ভূপেন বৰাক ৰাজহুৱা সমালোচনাৰ অভিযোগ এ কে রশিদ আলমৰ বিৰুদ্ধে ভূপেন বৰা সৰ্বেসৰ্বা নহয় বুলি মন্তব্য কৰিছিল বিধায়কগৰাকীয়ে কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী সন্দৰ্ভতো কৰিছিল অনুৰূপ মন্তব্য অমৃত কলহ যাত্ৰাত অংশ নল'বলৈ কংগ্ৰেছী বিধায়কক আহ্বান জনোৱাক লৈ এই মন্তব্য কৰিছিল এ কে রশিদ আলমে আৰু তাৰ পিছতেই এ আই চি চিৰ ৰুখত পৰিছে এ কে রশিদ আলম আৰু দলৰ ৰাজ্যিক সভাপতিগৰাকীক এইদৰে তুচ্ছতা চিল্ল কৰাক লৈ এতিয়া শাস্তিৰ সন্মুখীন হ'ব পাৰে এগৰাকী বিধায়ক এ কে রশিদ আলম আৰু এই সন্দৰ্ভত এ কে রশিদ আলমে কি মন্তব্য কৰিছে শেহতীয়াকৈ সেয়া আমি প্ৰথমে আপোনালোকক শুনোৱাই ল'ব বিচাৰিছোঁ মই অৱশ্যে এতিয়ালৈ গম পোৱা নাই কাক চকুচ কৰিছে কি কৰা নাই কিন্তু এটা কথা স্পষ্ট যে অমৃত কল মানে মেৰে মাটি মেৰে দেশ এইটো এটা চৰকাৰী প্ৰগ্ৰাম মই ব্যক্তিগত কৈছোঁ যে মোৰ একচুৱেলি নৈতিকতাই বাধা দিছে এইটো প্ৰগ্ৰামত মই যোৱা নাই কিন্তু যদি কোনোবা প্ৰতিনিধি এই কংগ্ৰেছ দলৰে হওক বা বেলেগ দলৰে হওক যদি চকুচ দিছে মই গম পোৱা নাই চকুচটো দিব নালাগে এ আই চি চিৰ নিৰ্দেশ আমি মানি চলোঁ কংগ্ৰেছ দলৰ নিৰ্দেশ আমি মানি চলিমেই কিন্তু চৰকাৰী প্ৰগ্ৰাম কতো দলৰ ফালৰ পৰা আজিলৈ কতো বাধা দিয়া নাই কংগ্ৰেছে কেতিয়াও যে চৰকাৰী প্ৰগ্ৰামত বাধা দিব লাগে ৰাণা গোস্বামী আমাৰ একচুৱেলি উৰ্দ্ধতম কৰ্তব্য তেওঁৰ সমালোচনা আমি কৰিব নোৱাৰিম কিন্তু কথা হ'ল ৰাণা গোস্বামী এজন ব্যক্তি যদি ব্যক্তিগত যদি তেওঁ আক্ৰোশ হিচাপত কৰে সেইটো বেলেগ কথা কিন্তু ৱৰ্কিং প্ৰেচিডেণ্ট হাতত কিন্তু তেওঁ অকলে কৰিব নোৱাৰে এইটো এ পি চি চিয়ে কৰিব লাগিব এ পি চি চিয়ে কৰিব লাগিব মই একে ৰশিদ আলম এজন ব্যক্তি হয়নে মই বিধায়ক কংগ্ৰেছ দলৰ বিধায়ক মই অকলে সকলো কৰিব নোৱাৰিম গতিকে এ পি চি চিয়ে যদি কৰিছে সেইটো বেলেগ কথা এজ এ ৰাণা গোস্বামী একো কৰিব নোৱাৰে একো কৰিব নোৱাৰে তেওঁ সৰ্বসৰ্বা নহয় তেওঁ সৰ্বসৰ্বা নহয় এ পি চি চি সৰ্বসৰ্বা ভূপেন বৰাও সৰ্বসৰ্বা নহয় ৰাণা গোস্বামীও সৰ্বসৰ্বা নহয় এ পি চি চি সৰ্বসৰ্বা ব্যক্তি এজন সৰ্বসৰ্বা হ'ব নোৱাৰে তে গতিকে তেওঁ আপোনালোকে বাৰে বাৰে ৰাণা গোস্বামী কৈ আছে তেওঁ এনে ৱৰ্কিং প্ৰেচিডেণ্ট হিচাপত আমাৰ এয়া হৈছে এ কে রশিদ আলমৰ মন্তব্য তেওঁ বাৰে বাৰে কৈছে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটি সৰ্বেসৰ্বা হ'ব পাৰে কিন্তু ভূপেন বৰা বা ৰাণা গোস্বামী বা কোনোবা ব্যক্তিবিশেষ সৰ্বেসৰ্বা হ'ব নোৱাৰে দলটোৰ ক্ষেত্ৰত গতিকে কোনোবা যদি কংগ্ৰেছী বিধায়কে বা বিৰোধী বিধায়কে স্ব ইচ্ছাৰে অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰিছে তেনেহ'লে তেওঁলোকৰ ক্ষেত্ৰত চৌকচ নটিচ বা তেওঁলোকক প্ৰশ্নমানৰ সন্মুখীন কৰোৱাটো যুক্তিসংগত নহয় বুলি এক প্ৰকাৰ মন্তব্য কৰিছে এ কে রশিদ আলমে আৰু তাৰ পিছতেই এতিয়া এ আই চি চিৰ ৰুখত পৰিছে এইগৰাকী বিধায়ক এ কে রশিদ আলম এই সন্দৰ্ভতে সবিশেষ জানিবৰ বাবে জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকাৰ সৈতে আমি ফোনযোগে সংযোগ স্থাপন কৰিছোঁ অমৰেন্দ্ৰ ডেকা আকৌ এই অমৃত কলহ যাত্ৰাত কংগ্ৰেছী বিধায়কে অংশগ্ৰহণ কৰাক লৈ এইবাৰ এইগৰাকী এ কে রশিদ আলমে বিতৰ্কিত মন্তব্য বা দল বিৰোধী মন্তব্য কৰাৰ বাবেই এতিয়া তেওঁ এ আই চি চিৰ ৰুখত পৰিব লগা হৈছে আপোনাৰ পৰা সবিশেষ খবৰটোখিনি জানিব বিচাৰিম তেওঁৰ বিৰুদ্ধে কেনেকুৱা শাস্তিমূলক ব্যৱস্থা গ্ৰহণৰ সম্ভাৱনা আছে হয় চাওক এ কে রশিদ আলমৰ বিৰুদ্ধে খৰ্গহস্ত হৈ পৰিছে এ আই চি চি কাৰণ এ আই চি চিয়ে বাৰে বাৰে কৈছিল যে দেশৰ অন্যান্য প্ৰান্ততো অমৃত কলহ যাত্ৰা হৈছে কিন্তু তাত কোনো ধৰণৰ বিশেষকৈ কংগ্ৰেছ শাসিত যিবোৰ ৰাজ্য আছে সেই ৰাজ্যসমূহত কংগ্ৰেছী বিধায়কসকল অংশগ্ৰহণৰ কোনো নজিৰ নাই এই সন্দৰ্ভত ভূপেন বৰাকো এ আই চি চি যেতিয়া দিল্লীত সাক্ষাৎ কৰিছিল ভূপেন বৰাই গৈ যেতিয়া সাক্ষাৎ কৰিছিল তেতিয়া ভূপেন বৰাকো এই কথাখিনি জানিবলৈ দিছিল তাৰপিছত আহি ভূপেন বৰাই কৈছিল যে আগতে যিসকল গ'ল গ'ল আগতে আমি কোনো আনুষ্ঠানিক নিৰ্দেশনাও দিয়া নাছিলোঁ কিন্তু এতিয়াৰ পৰা কোনো বিধায়ক কংগ্ৰেছী বিধায়কসকল অমৃত কলহ যাত্ৰাত যাব নালাগে বিষয়টো প্ৰায় শেষ হৈছিলে কিন্তু এনেকুৱা সময়তে বিধায়কগৰাকীয়ে আই কে রশিদ আলমে সভাপতি ভূপেন বৰাৰ যিটো মন্তব্য তাক এক প্ৰকাৰ চেলেঞ্জ কৰিলে আৰু তেওঁ ক'লে যে কোনোবা যদি যায় তাত ব্যৱস্থা ল'ব নালাগে ভূপেন বৰা সৰ্বেসৰ্বা নহয় দলটোত কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী সৰ্বেসৰ্বা নহয়
ভূপেন বৰা বা ৰাণা গোস্বামী সৰ্বেসৰ্বা নহবও পাৰে, কিন্তু দলটো তেওঁলোকে কৈছে যে এ পি চি চি সৰ্বেসৰ্বা হয়। কিন্তু কথাটো হৈছে কি, এ পি চি চি সভাপতিয়ে হৈছে ভূপেন বৰা, কাৰ্যকৰী সভাপতি হৈছে ৰাণা গোস্বামী। গতিকে তেওঁলোকে কিছু নিৰ্দেশনা জাৰি কৰিব পাৰে, কিন্তু এনেধৰণৰ কথাৰে বিধায়কগৰাকীয়ে আচলতে ভূপেন বৰা আৰু কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী দুয়োগৰাকীকে অৱমাননা কৰিছে ৰাজহুৱাভাৱে, আৰু তেওঁলোকৰ যি কৰ্তৃত্ব সেই কৰ্তৃত্বক এক প্ৰকাৰ অস্বীকাৰ কৰি দলীয় অনুশাসন ভংগ কৰা বুলি এটা অভিযোগ উঠিছে। আৰু এই অভিযোগ ইতিমধ্যে এ আই চি চিলৈ কালিয়ে প্ৰেৰণ কৰা হৈছিলে, আৰু এ আই চি চিয়ে আমাৰ তথ্য আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক ব্যৱস্থা ল'বৰ কাৰণে পৰামৰ্শ দিছে, আৰু সেই অনুসৰি হয়তো প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা এ কে ৰচিদ আলমৰ বিৰুদ্ধে ব্যৱস্থা ল'ব। প্ৰথম অৱস্থাত হয়তো কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিব পাৰে, আৰু এই কাৰণ দৰ্শোৱাৰ জাননীত যদি সন্তুষ্ট নহয় তেতিয়াহ'লে বিধায়কগৰাকীৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়াও তিলক্ষণীয় হ'ব। বিষয়টো প্ৰায় সমাপ্ত হৈছিল অমৃত কলহ যাত্ৰাক লৈ যিধৰণৰ ব্যৱস্থা লোৱাক লৈ কংগ্ৰেছৰ ভিতৰতে দলীয় একাংশ বিষয়ববীয়ে পদত্যাগৰ ভাবুকি দিছিল, বা আমি দেখিছিলোঁ গোলাঘাটত তিনিগৰাকীকৈ বিধায়কক ফাঁচী কাঠত তেওঁলোকৰ প্ৰতিমূৰ্তি ওলমাই তেওঁলোকে বিক্ষোভ প্ৰদৰ্শন কৰিছিল নিজৰ দলৰ বিধায়কৰ বিৰুদ্ধে। তাৰপিছত বিষয়টোৱে হাম কাটিছিল, কিন্তু হাম কটাৰ পিছতো এ কে ৰচিদ আলম নামৰ এই তেওঁ যিগৰাকী পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক আছে, পূব গোৱালপাৰা সমষ্টিৰ বিধায়কগৰাকীয়ে এক প্ৰকাৰ ভূপেন বৰাৰ অস্তিত্ব আৰু কৰ্তৃত্ব, ঠিক সেইদৰে ৰাণা গোস্বামী কাৰ্যকৰী সভাপতি হিচাপে তেওঁৰ কৰ্তৃত্ব আৰু অস্তিত্বক চেলেঞ্জ কৰিছে, আৰু তাৰপিছতে দল বিৰোধী আৰু অনুশাসন ভংগ কৰাৰ অভিযোগ উত্থাপন হৈছে। গতিকে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দিশে আগবাঢ়িছে এ আই চি চিৰ নিৰ্দেশত এ পি চি চি। ধন্যবাদ জ্ঞাপন কৰিছো অমৰেন্দ্ৰ ডেকা আমাক সবিশেষ জনোৱাৰ বাবে।